থকাতেই যে পদুম ফুলে এই বাক্য হাৰি প্ৰমাণ কৰি দেখুৱালে তিনিচুকীয়া জিলাৰ এইগৰাকী কিশোৰীয়ে। আজি অসম উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল প্ৰকাশ পোৱাৰ পিছতে তিনিচুকীয়াৰ পানীতোলাৰ দীপশিখা বৰুৱা নামৰ ছাত্ৰীগৰাকী উজলি উঠিল। পাঁচটা বিষয়ত লেটাৰসহ 85% নম্বৰেৰে ডিষ্টিংচন পাবলৈ সক্ষম হ'ল দীপশিখা। সৰুতেই নিজা পিতৃক হেৰুৱাৰ পিছত অসহায় হৈ পৰা কণমানিগৰাকীক এনাইদেউকে তুলি তালি ডাঙৰ দীঘল কৰিলে আৰু আজি সুখ্যাতিৰে উত্তীৰ্ণ হৈ বৃহত্তৰ অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিলে ছাত্ৰীগৰাকীয়ে। বহু ঘাত প্ৰতিঘাত বিভিন্ন সমস্যাৰ সৈতে যুঁজি যেন আজি জীৱনৰ বাটত আৰু এখোজ আগুৱালে দীপশিখাই। উল্লেখ্য যে পানীতোলা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰীগৰাকীয়ে বসবাস কৰা এনায়কৰ বাসগৃহলৈ যাবলৈও নাই এটি সুগম পথ। বিধ্বস্ত জৰাজীৰ্ণ পথেদিয়েই বহু অসুবিধাৰ মাজেৰে দৈনিক বিদ্যালয়লৈ অহা যোৱা কৰা দীপশিখাৰ আছে আৰ্থিক সমস্যা, যাৰ বাবে অধ্যয়নত কেতিয়াবা থমকি ৰ'বলগীয়া হৈছিল ছাত্ৰীগৰাকী। ভৱিষ্যতে এগৰাকী অৰ্থনীতি বিভাগৰ অধ্যাপক হোৱাৰ সপোন পুহি ৰখা দীপশিখা বৰুৱাক এতিয়া উচ্চ শিক্ষা গ্ৰহণৰ বাবে দল সংগঠন ৰাইজ তথা সামাজিক অনুষ্ঠানসমূহৰ তৰফৰ পৰা লাগে সহায় সহযোগিতা। তিনিচুকীয়া জিলাৰ পানীতোলাত এতিয়া এগৰাকী ছাত্ৰীয়ে বোকাৰ পদুম হৈ জিলিকি উঠিছে। এই ছাত্ৰীগৰাকী হৈছে দীপশিখা বৰুৱা। এই দীপশিখা বৰুৱাই পানীতোলা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা 85% নম্বৰসহ তেখেতে যথেষ্ট সুখ্যাতিৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। প্ৰথমে আপোনাক আমি স্বাগতম জনাইছোঁ আমাৰ নিউজ 18ৰ ডিজিটেল সংস্কৰণ লোকেল এডিটৰলৈ। আজি তুমি যিহেতু তোমাৰ ফলাফল লাভ কৰিলা, যথেষ্ট এটা সুখ্যাতিৰে উত্তীৰ্ণ হৈছা, কি ক'ব বিচাৰিবা তোমাৰ মনৰ অনুভৱ? মনৰ মানে যেনেকে আশা কৰিছিলোঁ তেনেকে পালোঁ আৰু অকণমান বিচাৰিছিলোঁ কিন্তু নেপালোঁ, সেইকাৰণে অলপমান মনত দুখ পাইছোঁ। আৰু যিহেতু তুমি এতিয়া কি কি বিষয়ত লেটাৰ পাইছা? অসমীয়া, অৰ্থনীতি বিজ্ঞান, ৰাজনীতি বিজ্ঞান আৰু তৰ্ক বিজ্ঞান। হয়, এতিয়া তুমি ভৱিষ্যতে এতিয়া ক'ত অধ্যয়ন কৰিম বুলি ভাবিছা? এতিয়া তিনিচুকীয়াতে পঢ়িম বুলি ভাবিছোঁ, কমেন্সত, নহ'লে চাব। কি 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 বিষয়ত পঢ়াৰ ইচ্ছা আছে? এতিয়া ইকনমিক্স, অৰ্থনীতি বিজ্ঞান। অৰ্থনীতি বিজ্ঞানত তোমাৰ মেজৰ হ'ব? হয়। যিহেতু তুমি এতিয়া তোমাৰ এইখন ঘৰ হৈছে এনাইদেউৰ ঘৰ, যিহেতু তোমাৰ ইয়াত যথেষ্ট পঢ়া শুনা কৰিবলৈ অসুবিধা হয়, ঘৰুৱা টিউচনৰ সহায় লৈছিলা নেকি? ঘৰুৱা টিউচন একো লোৱাই নাই, দৈনিক কেইঘণ্টাকৈ কিতাপ পঢ়িছিলা? কিতাপ 6 ঘণ্টা, 6 ঘণ্টা, কেতিয়াবা 7 ঘণ্টা। হয়, তুমি যে এই যে স্কুললৈ অহা যোৱা কৰা, পঢ়া, তাৰ মাজতে আৰু বিশেষ কিবা কাম কৰা নেকি? আৰু যিসকল তোমাৰ নতুনকৈ যিসকল ছাত্ৰ ছাত্ৰী আছে তোমাৰ কি ক'ব বিচাৰিবা? এটাই ক'ব বিচাৰোঁ, সিহঁতে নিজৰ কামবিলাকো কৰক, লগতে পঢ়াখিনিও যাতে আগুৱাই পেলাওক, মানে বেলেগো কৰিব লাগিব, পঢ়াখিনিও লগতে মিলাই লৈ যাব লাগিব সমানে সমানে। আৰু ভৱিষ্যতে কি হোৱাৰ সপোন মনত থাকে? মই এগৰাকী ভাল অৰ্থনীতি বিজ্ঞানৰ শিক্ষয়িত্ৰী। অৰ্থনীতি বিজ্ঞানৰ এজনী শিক্ষয়িত্ৰী কলেজৰ। ধন্যবাদ জনাইছোঁ। এই মুহূৰ্তত তেখেতৰ সৈতে প্ৰতিটো ক্ষেত্ৰতে সহায় আগবঢ়োৱা, প্ৰতিটো ক্ষেত্ৰতে থকা এগৰাকী হৈছে আইতা, তেখেতৰ দীপশিখাৰ এনাইদেউ। এনাইদেউ হৈছে এই এনাইদেউৰ ঘৰতে পঢ়ি মামাকসকলৰ ছত্ৰছায়াত আৰু এনাইদেউসকলৰ শাসনত এই ছোৱালীগৰাকীয়ে বৰ্তমান যথেষ্ট সুখ্যাতিৰে উত্তীৰ্ণ হৈছে। আপুনি একদম সৰুৰে পৰা পাইছে, তুলি তালি ডাঙৰ দীঘল কৰিছে, বৰ্তমান পিতৃহাৰা বুলি শুনিছোঁ, যিহেতু অন্য এটা বিষয়, আপুনি যে তুলি তালি ডাঙৰ দীঘল কৰিছে, যথেষ্ট কষ্ট হৈছে, বোকাতে পদুম ফুলে বুলি কয় ফুলিছে, কি ক'ব বিচাৰিবা মনৰ অনুভৱ? আজি হয়তো সুখৰ দিন আপোনাৰ? বহুত আনন্দ, ভাল লাগিছে আপোনাৰ? ভাল লাগিছে। সৰুৰ পৰা তুলি তালি ডাঙৰ দীঘল কৰি ডাঙৰ দীঘল কৰি শান্তি বিয়া আমাৰ ঘৰতে তুলিলো, সৰুৰ পৰা ডাঙৰ কৰিলো। এই যিখিনি যে কষ্ট, বহুত কষ্ট হোৱা নাই ন আগতে তুলি তালি ডাঙৰ দীঘল কৰাৰ ক্ষেত্ৰত? কেলে নহৈছিলে, হৈছিলে। হয় নেকি? এতিয়া আপুনি কি ভাবে, আপোনাৰ এতিয়া নাতিনীয়ে আজি ভাল ৰিজাল্ট কৰিছে আৰু ভৱিষ্যতে কি হোৱাটো বিচাৰে? ভাল হোৱাটো বিচাৰোঁ, কি পায় ভগৱানৰ আৰু চাকৰি। হয়,
দেখিছে দীপশিখা বৰুৱা একেবাৰে বোকাৰ পদুম হয় জুয়ে পোৰা সোণ হয় বৰ্তমান তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ সীমামূৰী অঞ্চল এইখন হৈছে পানীতোলা গাঁও। পানীতোলা গাঁৱত অৱস্থিত তেখেতে তেখেতৰ যি মোমায়েকৰ ঘৰত এনাইদেউকৰ ঘৰত থাকি অহৰহভাৱে ইয়াত কষ্ট পৰিশ্ৰম কৰি যথেষ্ট অধ্যয়ন কৰি এতিয়া শিক্ষাৰ্থীৰে বৃহত্তৰ অঞ্চলটোত 85% নম্বৰেৰে এই অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।